মান চেণ্টাৰৰ নতুন ভিডিঅ' এটালৈ সকলোকে স্বাগতম জনাইছোঁ ত' এই মুহূৰ্তত এটা ডাঙৰ খবৰ যে আছাম টেটৰ যি ৰিজাল্ট প্ৰকাশ কৰা হৈছিল সেই ৰিজাল্টত যিসকলে অনুতীৰ্ণ হৈছিল বা যিসকলে ৰিজাল্টক লৈ সন্তুষ্ট হোৱা নাছিল তেওঁলোকে ৰি ইভলিউশ্যনৰ কাৰণে নতুনকৈ ৰিজাল্ট প্ৰকাশ কৰিবৰ কাৰণে দাবী জনাই আহিছিল বা বিভিন্ন ধৰণে আন্দোলন কৰি আছিল ত' এই আন্দোলনৰ প্ৰতি চৰকাৰে বিবেচনা কৰিছে আৰু তেওঁলোকে নতুনকৈ ৰি ইভলিউশ্যন কৰি নতুন গ্ৰেডশ্বীট বা নতুনকৈ মাৰ্কশ্বীট প্ৰকাশ কৰিছে তো এই মুহূৰ্তত এইটো ডাঙৰ খবৰ যে যোৱা নিশা ছেবাৰ ফালৰ পৰা আছাম টেটৰ নতুন ৰিজাল্ট প্ৰকাশ কৰা হৈছে ত' এই ৰিজাল্টত বহুতে এক্সট্ৰাকৈ নাম্বাৰ লাভ কৰিবলৈ সক্ষম হৈছে ত' আপোনালোকে যদি কিছু নম্বৰৰ কাৰণে টেটত উত্তীৰ্ণ হ'বলৈ পৰা নাছিল বা কোৱালিফাই কৰিবলৈ সক্ষম হোৱা নাছিল তেতিয়াহ'লে এই মুহূৰ্তত আপোনালোকে নিজৰ ৰিজাল্টটো চেক কৰি চাব পাৰে কাৰণ সকলোৰে মাৰ্কছ কিছু পৰিমাণে বৃদ্ধি কৰা হৈছে ত' ৰিজাল্ট চেক কৰিবৰ কাৰণে আপোনালোকে কি কৰিব ডেছক্ৰিপশ্যনত লিংক দিয়া আছে সেই লিংকত গৈ নিজৰ যিটো আইডি আছে সেই আইডি আৰু পাছৱৰ্ড ইউজ কৰি আপোনালোকে নিজৰ যি ৰিজাল্ট সেই ৰিজাল্টটো চেক কৰিব পাৰিব তো ইয়াতে দেখিবলৈ পাইছে মই এই যিটো লিংক সেইটো ডেছক্ৰিপশ্যনত আপোনালোকৰ বাবে দি দিছোঁ ইয়াতে গৈ আপোনালোকে যিটো ইউজাৰ নেম আছে এপ্লিকেশ্যন নাম্বাৰ আছে বাৰু পাছৱৰ্ড আছে সেইটোৰে লগ ইন কৰি নিজৰ যি স্ক'ৰ কাৰ্ড নতুন স্ক'ৰ কাৰ্ড সেইখন ডাউনলোড কৰি ল'ব পাৰিব তো এই মুহূৰ্তত ভাল খবৰ সকলোৰে মাৰ্কছ কিছু পৰিমাণে হ'লেও বৃদ্ধি হৈছে তো আপোনালোকে যদি কিছু মাৰ্কছৰ কাৰণে কোৱালিফাই কৰিবলৈ সক্ষম হোৱা নাছিল এতিয়া নতুন ৰিজাল্টত খুব সম্ভৱতঃ কোৱালিফাই হৈ গৈছে তো যিসকলে নতুন মাৰ্কচত ৰিজাল্টত মাৰ্কচ বৃদ্ধি পাইছে তেওঁলোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব তো এই মুহূৰ্তত আপোনালোকক এই নতুন আপডেটটো জনালোঁ যে আছাম টেটৰ নতুন ৰিজাল্ট প্ৰকাশ কৰা হৈছে তো ভিডিঅ'টোত ইমানখিনিয়েই যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কৰিব আৰু আহিবলগীয়া নতুন ভিডিঅ'সমূহৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব